Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আহিবলগীয়া আগন্তুক DHS, DME, আয়ুষ ইত্যাদি হেলথ ডিপাৰ্টমেণ্টৰ প্ৰয়োজন হোৱাকৈ কেইটামান কোৱেশ্চন ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, হু এমং দ্য ফলোইং ওয়াজ কোর্ট ফিজিশিয়ান অফ কনিষ্ক? নিম্নলিখিত কোনে কনিষ্কৰ চিকিৎসক আছিল? দ্য কাৰেক্ট আনসাৰ ইজ অপশন এ চাণক্য। চাৰক কনিষ্কৰ চিকিৎসক আছিল। নেক্সট কোৱেশ্চন, Chanakya is the foremost teacher of Chandragupt Maurya was associated with. Chandragupta বিখ্যাত শিক্ষক চাণক্য কিহৰ লগত জড়িত আছিল? The correct answer is option B তক্ষশিলা। চাণক্য তক্ষশিলা ইউনিভাৰ্সিটিৰ লগত জড়িত আছিল। আৰু নালন্দা ইউনিভাৰ্সিটি কোনে বনাইছিল? নালন্দা ইউনিভাৰ্সিটি বনাইছিল কুমাৰ গুপ্তাই বনাইছিল। আৰু বিক্ৰমশিলা ইউনিভাৰ্সিটি ধৰ্মপালাই বনাইছিল। নেক্সট কোৱেশ্চন, মালিক গাফুৰ was whose general? The correct answer is option C আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজিৰ জেনেৰেল আছিল মালিক গাফুৰ। আৰু আলাউদ্দিন খিলজিক সেকেন্ড আলেকজাণ্ডাৰ বুলিও কোৱা হয়। সেকেন্ড আলেকজাণ্ডাৰ বুলিও কোৱা হয়। নেক্সট কোৱেশ্চন, What is the chief source of political power in India? ভাৰতৰ ৰাজনৈতিক শক্তিৰ মুখ্য উৎস হৈছে? The correct answer is option C the people। জনসাধাৰণ হৈছে ভাৰতৰ ৰাজনৈতিক শক্তিৰ মুখ্য উৎস। Next question, who conduct oath of office to the president of India? নিম্নলিখিত কোনে ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণ কৰোৱায়? The correct answer is option C চিফ জাস্টিস অফ ইন্ডিয়া। ভাৰতৰ মুখ্য ন্যায়াধীশে ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণ কৰোৱায়। নেক্সট কোৱেশ্চন, হোৱাট ইজ দ্য ৰিটায়াৰমেণ্ট এজ অফ দ্য প্ৰাইম মিনিষ্টাৰ? ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে কিমান বছৰত অৱসৰ গ্ৰহণ কৰে? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন ডি নো লিমিট। নেক্সট কুৱেশ্চন, দ্য কেপিটেল অফ কানাডা ইজ? কানাডাৰ ৰাজধানী হৈছে? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন বি অটাৱা। কানাডাৰ ৰাজধানী হৈছে অটাৱা। আৰু অপশ্যন এ থকা মস্কো হৈছে ৰাছিয়াৰ কেপিটেল হৈছে মস্কো। আৰু কেনবেৰা হৈছে অষ্ট্ৰেলিয়াৰ কেপিটেল হৈছে কেনবেৰা। নেক্সট কুৱেশ্চন, বান্ধৱগড় নেশ্যনেল পাৰ্ক সিটুৱেটেড ইন? বান্ধৱগড় ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি মধ্যপ্ৰদেশ। বান্ধৱগড় ৰাষ্ট্ৰীয় উদ্যান মধ্যপ্ৰদেশত অৱস্থিত। অপশ্যন এ গুজৰাটত গিৰ নেশ্যনেল পাৰ্ক। বিহাৰত কি আছিল? বাল্মীকি নেশ্যনেল পাৰ্ক। ৱেষ্ট বেংগলত নেওৰা ভেলী নেশ্যনেল পাৰ্ক। জলদাপাৰা নেশ্যনেল পাৰ্ক ৱেষ্ট বেংগলত আছে। নেক্সট কুৱেশ্চন, উজ্জৈন ইজ সিটুৱেটেড on the bank of which river? The correct answer is option A Shipra river। উজ্জয়ন শিপ্ৰা নৈৰ পাৰত অৱস্থিত। Next question, Rauf is the folk dance is associated with which state? Rauf লোকনৃত্য কোনখন ৰাজ্যৰ লগত জড়িত? The correct answer is option A Jammu and Kashmir। Rauf লোকনৃত্য জম্মু কাশ্মীৰৰ লগত জড়িত। আৰু মহাৰাষ্ট্ৰৰ লগত জড়িত আছিল লাৱনী। আৰু উত্তৰ প্ৰদেশৰ লগত নৌটঙ্কি। নেক্সট কুৱেশ্চন, which of the following player also known as lightning kid? নিম্নলিখিত কোন খেলুৱৈক লাইটনিং কিড হিচাপে জনাজাত? নেক্সট, দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন সি বিশ্বনাথন আনন্দক লাইটনিং কিড বুলি জনা যায়। আৰু তেওঁ আছিল ফাৰ্ষ্ট গ্ৰেণ্ড মাষ্টাৰ অফ ইণ্ডিয়া। কপিল দেৱক কি বুলি জনা যায়? কপিল দেৱক হাৰিয়ানা হাৰিকেন বুলিও জনা যায়। আৰু হিমা দাসক ডিং এক্সপ্ৰেছ আমি সকলোৱে জানো। নেক্সট কুৱেশ্চন, which country has the smallest terrestrial border with India? ভাৰতৰ লগত আটাইতকৈ সৰু স্থলজ সীমা ভাগ কৰা দেশ হৈছে? The correct answer is option D Bhutan। Next question,
দ্য ৱৰ্ল্ড লাৰ্জেষ্ট মাউণ্টেইন ৰেঞ্জ ইজ পৃথিৱীৰ আটাইতকৈ ডাঙৰ পৰ্বতমালা হৈছে দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি এণ্ডিছ আৰু এণ্ডিছ ক'ত আছে সাউথ আমেৰিকাত নেক্সট কুৱেশ্যন which of the following mountain range is known as Sahyadri নিম্নলিখিত কোন পৰ্বতমালাক সাহাদ্ৰী বুলি জনা যায় the correct answer is option D western ghat next question eco mark is given to Indian product that are ভাৰতীয় সামগ্ৰীবোৰক eco mark দিয়া হয় যিবোৰ হৈছে the correct answer is option C environment friendly product বোৰক eco mark দিয়া হয় which place is said to be Manchester of South India নিম্নলিখিত কোন ঠাইক দক্ষিণ ভাৰতৰ মানচেষ্টাৰ বুলি কোৱা হয় the correct answer is option B কোয়েম্বাটুৰ দক্ষিণ ভাৰতৰ মানচেষ্টাৰ বুলি কোৱা হৈছে তেতিয়া এনসাৰ কাৰেক্ট এনসাৰ হ'ব কোয়েম্বাটুৰ আৰু যেতিয়া মানচেষ্টাৰ অফ ইণ্ডিয়া হ'ব মানচেষ্টাৰ অফ ইণ্ডিয়া the correct answer is আহমেদাবাদ আৰু মানচেষ্টাৰ অফ আসাম আপোনালোকে কি হয় মোক কমেন্টত জনাবচোন নেক্সট কোৱেশ্চন the smallest gland in the human body মানুহৰ দেহত আটাইতকৈ সৰু গ্ৰন্থি হৈছে the correct answer is option A pituitary gland আৰু pituitary gland ব্ৰেইনত থাকে আৰু লিভাৰ হৈছে largest gland of human body largest gland আৰু pancreas হৈছে second largest gland next question which of the following acid is present in our stomach মানুহৰ পাকস্থলীত কি এসিড পোৱা যায় the correct answer is option B hydrochloric acid মানুহৰ পাকস্থলীত hydrochloric acid পোৱা যায় আৰু এসিটিক এসিড ভিনেগাৰত পোৱা যায় ভিনেগাৰত এসিটিক এসিড পোৱা যায় টাৰ্টাৰিক এসিড টেটেলিত পোৱা যায় আৰু অক্সালিক এসিড টমেটোত পোৱা যায় next question the functional unit of kidney is বৃক্কৰ কাৰ্যকাৰী একক হৈছে the correct answer is option B nephron বৃক্কৰ কাৰ্যকাৰী একক হৈছে nephron next question the unit of light intensity is ক্ষমা কৰিব light intensity একক হৈছে the correct answer is option A candela light intensity একক হৈছে candela next question dash is responsible for water transportation in plants ডেছৰ দ্বাৰা উদ্ভিদৰ দেহত পানীৰ পৰিবহন হয় the correct answer is option C xylem দ্বাৰা উদ্ভিদৰ দেহত পানী পৰিবহন হয় আৰু খাদ্য বস্তুবোৰ ফ্লোএমৰ দ্বাৰা পৰিবহন হয় xylem আৰু phloem হল দুবিধ কলা next question which endocrine gland is also known as master gland নিম্নলিখিত কোন গ্ৰন্থিক master gland বুলি কোৱা হয় the correct answer is option A pituitary glandক master gland বুলিও কোৱা হয় next question at which temperature the numerical value of Celsius and Fahrenheit scale become equal the correct answer is option B -40 degree centigrade Celsius আৰু Fahrenheit scale equal next question digestion of the food starts in following organ নিম্নলিখিত কোন অংগৰ পৰা পাচন প্ৰক্ৰিয়া আৰম্ভ হয় the correct answer is option A মাউথৰ পৰাই পাচন প্ৰক্ৰিয়া ষ্টাৰ্ট হয় কাৰণ মাউথত salivary amylase থাকে আৰু salivary amylaseত কি পাচনত হেল্প কৰে হেতু হল কাৰ্বোহাইড্ৰেট আমি খোৱা কাৰ্বোহাইড্ৰেটবোৰ মাউথৰ পৰাই ডাইজেশন হোৱা ষ্টাৰ্ট কৰে আৰু ডাইজেশন প্ৰসেস শেষ হয় স্মল ইন্টেষ্টাইনত শেষ হয় ডাইজেশন প্ৰসেস নেক্সট কোৱেশ্চন which form of coal contains highest percentage of carbon নিম্নলিখিত কোনবিধ কয়লাত কাৰ্বনৰ পৰিমাণ আটাইতকৈ বেছি the correct answer is option C anthracite কয়লাত কাৰ্বনৰ পৰিমাণ আটাইতকৈ বেছি thank you everyone